হেল্ল' গাইজ, কি খবৰ? ঠিক আছে যে ফাৰ্ষ্ট আপডেট হৈছে ইউ কে 07 ৰাইডাৰ আৰু বিকাশ চেট্টীৰ ৰিলেটেড। আপোনালোকে হয়তো সকলোৱে গম পায় ইউ কে 07 ৰাইডাৰ অসমলৈ আহিছে উইথ ফেমিলি, স্পেচিয়েলি বিহুৰ কাৰণে। আৰু বিহুৰ প্ৰথম মিটআপৰ ডেট আৰু লোকেশ্যন অৰ্থাৎ ক'ত মিটআপ হ'ব সেইটো বিষয়ে এটা আপডেট দিছে ইনষ্টা, য'ত লিখিছে মিটআপ চেপন কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনী, ডেট টাইম 18 April 11 AM, লোকেশ্যন চেপন কলেজ। তো ইউ কে 07 ৰাইডাৰ আৰু বিকাশ চেট্টীৰ বিহুৰ প্ৰথমটো মিটআপ হ'বলৈ গৈছে চেপন কলেজত। লোকেশ্যন নেক্সট আপডেট হৈছে ভাঙা টিভি ইউটিউব চেনেলত দীপজ্যোতি ডেকা ৰিলেটেড। তো দীপজ্যোতি ডেকাত বিহুৰ এটা ডান্সৰ ভিডিঅ' আপলোড কৰিছিলে ইনষ্টাগ্ৰামত, যিটো ভিডিঅ' খুবেই ভাইৰেল হৈছে আৰু বৰ্তমান গোটেই টীমটো, ভাঙা টিভিৰ গোটেই টীমটো বৰ্তমান বিতৰ্কৰ মাজত সোমাই পৰিছে। তো আপোনালোকক সেই স্ক্ৰীণত সেই ভিডিঅ'টো দেখাইছোঁ। তো এই ভিডিঅ'টো আপলোড কৰাৰ পিছতে বৰ্তমান বিতৰ্কৰ মাজত সোমাইছে, কাৰণ কিয়, বিহুটোক এটা বিতৰ্কিত ৰূপত উপস্থাপন কৰা বুলি, অৰ্থাৎ বেয়াকৈ উপস্থাপন কৰা বুলি। আৰু সেইটোৰ ওপৰত ফাইনেলি ৰিয়েক্ট কৰিছে আৰু মাক ক্ষমা বিচাৰিছে গোটেই টীমটোৱে ভাঙা টিভিৰ। তো কি কৈছে সৰু ভিডিঅ' ক্লিপ এটা আমি চাই লওঁ। ভিডিঅ'টো বনালোঁ যোৱাকালিৰ পৰাই, আমাৰ কিবা বিহু নৃত্যক লৈ ভিডিঅ' এটা বহুতখিনি চৰ্চাত আছে, বিতৰ্কত আছে, বহুতে গৰিহণা দিছে। আমি বিহুটো বেয়াকৈ উপস্থাপন কৰা নাছিলোঁ, কাৰণ আমি ইউটিউবত দিবৰ কাৰণে ভিডিঅ' এটা বনাইছিলোঁ। বনাওঁতে ইনষ্টাগ্ৰামত পটকৈ ভিডিঅ'টো ভাইৰেল হৈ গ'ল। বিহু ড্ৰেছ পিন্ধি পেলাই মই নাচা, চেণ্ডেল পিন্ধি আৰু এই দাড়িকেইডাল ৰাখি পেলাই নাচিছিলোঁ আপোনালোকৰ মাজত। কিন্তু এইটো কমেডি নহয় বাৰু বিহুটো, তথাপি আপোনালোকক আমি কমেডি কৰি ভাল পাওঁ কাৰণে মনোৰঞ্জন দিব চেষ্টা কৰিছিলোঁ এই বিহুৰ বতৰত। কিন্তু আপোনালোকক মনোৰঞ্জন দিব হাঁহুৱাব যায়, নিজে এতিয়া কান্দি থাকিবৰ নিচিনা হৈছে। বহুতে গৰিহণা দিছে, হয় গৰিহণাৰ যোগ্যও দেচোন বাৰু মই আপোনালোকক, মই ক্ষমা বিচাৰিছোঁ এনেকুৱা ভুল আৰু কেতিয়াও নকৰোঁ। ইহঁতেও আছিল লগত, ধুনীয়াকৈ নাচিছিল বা হেৰি কৰিছিলোঁ আপোনালোকৰ মাজত, এইটো ভবা নাছিলোঁ ইমান যি ভাইৰেল হ'ব। শদিয়াৰ পৰাই ধুবুৰীত লাগি ইমান কমেণ্ট কৰিছে, বেয়া বেয়িকৈ কমেণ্টবিলাক চাই পেলাই মোৰ নিজক আকৌ গালি পাৰ পৰাও লাগিছে, কিনো কৰিলোঁ বুলি। ইমান দিনৰ মূৰত বিহুটো পাইছিলোঁ কিন্তু গম পোৱা নাছিলোঁ, সেইকাৰণে আজি 2-3 বছৰৰ মূৰত পাই পেলাই ফূৰ্তিতে অলপমান বিহু নাচিবা বিচাৰিছিলোঁ, কাৰণ বিহুটো যি ইমান বেয়া হ'ব বা ইমান কি ৰাইজৰ গালি পাম সেইটো মই ভাবি কৰা নাছিলোঁ। মই বেয়াকৈ উপস্থাপনো কৰা নাই, আপোনালোকৰ মাজত ক্ষমা বিচাৰিছোঁ। মই শদিয়াৰ পৰা ধুবুৰীলৈকে সকলো অসমীয়া ৰাইজক মই ইয়াৰ পৰা মাফ বিচাৰিছোঁ এই ভিডিঅ'টোৰ জৰিয়তে। যদি ওচৰত থাকিলে হয় মই ভৰিত ধৰিয়ে সেৱা ল'লোঁ হয় বাৰু। কিবা কবি তোমালোকৰ? হয়, আমি ভিডিঅ'টো মানে বেয়াকৈ বনাম বুলি